हेलो एवरीवन मोर नतुन एटी भिडिओले पुनरबार स्वागतम जनाइছো আজি ভিডিওটো ট্ৰেইনৰ পৰা আৰম্ভ কৰিছো এতিয়া জাগিৰোডৰ পৰা ট্ৰেইনত উঠিছো মানে ঘৰলৈ গৈ আছো পাঠশালালৈ তো মই যেতিয়া ঘৰলৈ যাওঁ ট্ৰেইনতে যাওঁ কাৰণ ট্ৰেইনত গলে মোৰ কাৰণে বহুত সুবিধা হয় কাৰণ আমাৰ ঘৰ ট্ৰেইন ষ্টেচনৰ ওচৰতে হয় গতিকে ট্ৰেইনত গলে কম সময়টো পাওঁ আৰু কম পইচাটো পাওঁ যিসকলে ট্ৰেইন জাৰ্নি কৰিছে তেওঁলোকে জানে বাছৰ ভাড়া আৰু ট্ৰেইনৰ পইচাটো বহুত বেছি ডিফাৰেন্স হয় তিনি ভাগৰ এভাগ বুলি ক'ব পাৰি আৰু কম সময়টো পোৱা যায় আৰু গৰম দিনত না বাছত যোৱাতকৈ বাছ যে ৰখি যায় গতিকে ট্ৰেইন জাৰ্নি কৰাটো বেষ্ট হয় বুলি মই ভাবোঁ আৰু যেহেতু মোৰ সুবিধাও হয় সেইকাৰণে ট্ৰেইনতে যাওঁ আৰু এতিয়া হৈছে 2:40 আৰু হৈবগাঁও ট্ৰেইনখন জাগিৰোড পাইহি 2:40ত আজি যে ট্ৰেইনখন কাৰেক্ট টাইমত আহি পাইছে আৰু অলপ সময় হোৱা হ'লে মই ট্ৰেইনখন মিছ কৰিলোহেঁতেন কাৰণ মই আজি আহোঁতে লেট হৈছে মানে মৰিগাঁৱৰ পৰা জাগিৰোডৰ ষ্টেচনত যেতিয়াই গাড়ী পৰা নামিছোঁ ট্ৰেইনখনো আহি সোমাইছে গতিকে দৌৰি ট্ৰেইনত উঠিছোঁ টিকেটে নল'লোঁ আজি টিকেট নোলোৱাকৈ ট্ৰেইন জাৰ্নি কৰিব লাগিব বাৰু যি কি নহওক আগলৈ কি বাৰু দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু ভিডিঅ'টো কেনে লাগে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আগলৈ চাওকচোন ট্ৰেইনখনে যেতিয়া টাৰ্ণিং লৈছে ইমান ধুনীয়া দেখিছে যে আপোনালোকে কোনে ট্ৰেইন জাৰ্নি কৰি ভাল পায় বাৰু জনাবচোন আৰু এতিয়া গৈ মই গুৱাহাটীত ৰখিম গুৱাহাটীৰ পৰা 5:30টাত ট্ৰেইন আছে পাঠশালালৈকে ठंडा पानी गरम समोसे गरम चटनी गरम समोसे गरम सिंगड़ा चटनी गरम समोसे गरम चटनी এইখন ৰখি আছে বন্দে ভাৰত ট্ৰেইন কিয়নো 4:15 যায় সেইকাৰণে ৰখি আছে এতিয়া মই পালোহি জাগিৰোডৰ পৰা গুৱাহাটী এতিয়া গুৱাহাটী ষ্টেচনৰ পৰা আকৌ আমাৰ তালৈ মানে পাঠশালালৈ বেলেগ ট্ৰেইনত উঠিম বন্দে ভাৰত ট্ৰেইন গৈ আছে 4:30 বন্দে ভাৰত ট্ৰেইন গৈ আছে তো আজি ভিডিওটো ইমানখিনিতে সামৰণি মাৰো যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক ছাপোৰ্ট কৰিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ আৰু এতিয়া গুৱাহাটী ষ্টেচনতে মই 1.5 ঘণ্টা ৰখিব লাগিব নেক্সট ট্ৰেইনখনৰ কাৰণে গতিকে নেক্সট ভিডিঅ'ত লগ পাম আপোনালোক আৰু এই আছে বন্দে ভাৰত ট্ৰেইনৰ আগৰ পিনেও ইঞ্জিন আছে পিছৰ পিনেও ইঞ্জিন আছে মানে দুইটা চাইডে চলাব পাৰি বাই নতুন ভিডিঅ'ৰ সৈতে লগ পাম